চাওক, প্ৰথম কথাটো হ'ল, প্ৰথম কথাটো হ'ল যে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে ৰেগিঙৰ কোনো ধৰণৰ আমি তাক প্ৰশ্ৰয় নিদিওঁ। আমি তাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু সমগ্ৰ ঘটনাৰ তদন্ত হ'ব লাগে বুলি ইতিমধ্যে ঘোষণা কৰিছোঁ। আৰু এই মুহূৰ্তত আমি দেখিছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষ ফালৰ পৰা কিছু সময় পূৰ্বে এখন আচলতে নটিচ ওলাইছে আৰু নটিচত প্ৰায় 18জনকৈ ব্যক্তিক তেওঁলোকে হোষ্টেলৰ পৰা ৰেষ্টিকেট কৰাৰ কথা ঘোষণা কৰিছে। আৰু যে সমগ্ৰ ঘটনা যে চাৰিগৰাকী ছাত্ৰই ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষক ৰেগিঙৰ বিষয়ে অৱগত কৰিছিলে বা তেওঁলোকে কমপ্লেইন কৰিছিলে, সেয়া 18 তাৰিখতে হৈ গৈছিলে। গতিকে 18 নৱেম্বৰত হোৱা ঘটনা এটা তেওঁলোকে আচলতে লগে লগে তাৰ একশ্যন ল'ব লাগে। কিয় ইমান দিন আচলতে তেওঁলোকে কৰিলে? ৰেগিঙৰ যি গুৰুতৰ ঘটনা, যি গুৰুতৰ সামাজিক ব্যাধি, আচলতে যি সমগ্ৰ ছাত্ৰ সমাজৰ এক দুঃস্বপ্ন, গতিকে তাৰ কিয় লগলগ আচলতে তদন্ত কৰা নহ'ল, লগলগ কিয় ব্যৱস্থা গ্ৰহণ কৰা নহ'ল? গতিকে এয়া যি হোষ্টেলৰ ৱাৰ্ডেন আৰু যি বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষ তাৰ হেমাহিৰ বাবে এই ঘটনা ঘটিবলৈ পালে আৰু যাৰ ফলত আজি আনন্দ শৰ্মা বুলি যিগৰাকী ভুক্তভোগী ছাত্ৰ তেওঁ আজি হস্পিটেলত ভৰ্তি হৈ থাকিবলগা হৈছে। আৰু দ্বিতীয় কথাটো হ'ল, আচলতে যি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ কথা ওলাইছে, আমি সকলোৱে আচলতে PNGBক লৈ গৌৰৱ কৰোঁ যে PNGB হোষ্টেলত কোনো ধৰণৰ সংগঠন নাথাকে তাত। গতিকে ৰাহুল ছেত্ৰীৰ নাম ওলাইছে, গতিকে ৰাহুল ছেত্ৰীয়ে তাত তেওঁ প্ৰাক্তন আভাসী হিচাপে তাত গৈছিলে, তেওঁ কোনো তাত সাংগঠনিক কামত যোৱা নাছিলে, ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ কোনো সাংগঠনিক কামৰ কাৰণে তাত যোৱা নাছিলে। গতিকে এই ক্ষেত্ৰত আমি তেওঁ সাংগঠনৰ নামত কেনেকৈ আচলতে তেওঁ সাঙুৰি অনা হ'ল, গতিকে তাক লৈ আচলতে মৰ্মাহত হৈছোঁ। আৰু আপুনি সকলোৱে দেখিব পাইছে যে প্ৰায় 18জনকৈ আচলতে ল'ৰাৰ নাম ওলাইছে, 18জনকৈ ল'ৰাক আচলতে হোষ্টেলত ৰেষ্টিকেট কৰা হৈছে, কিন্তু এই 18জনকৈ ল'ৰাৰ এজনো কিন্তু ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সদস্য নহয়। গতিকে এই হয়, গতিকে কেৱল ৰাহুল ছেত্ৰীয়ে আচলতে আমাৰ সংগঠনৰ লগত জড়িত, গতিকে এয়া হয়তো আমাৰ সংগঠন এতিয়াও আছে। গতিকে কেৱল ৰাহুল ছেত্ৰীৰ নেতৃত্বতে ঘটনাটো হোৱা বুলি ক'লে নহ'ব, যি জড়িত থাকিব পাৰে তেওঁ, আমি এইটো কথা কোৱা নাই। ইতিমধ্যে আমাৰ তদন্ত, আমাৰ ফালৰ পৰা তদন্ত আমি আৰম্ভ কৰিছোঁ নিজা, হয় আমি 5 দিনীয়া তদন্ত সমিতি কৰি দিছোঁ। আমি 48 ঘণ্টা আমি সময় বান্ধি দিছোঁ তদন্ত সমিতিখনক, আমাৰ কাৰ্যকৰী সভাপতি, আমাৰ সাধাৰণ সম্পাদক আৰু আমাৰ বিত্তীয় সম্পাদক, এই তদন্ত সমিতিৰ আচলতে সদস্য তেওঁলোক, 48 ঘণ্টা আমি সময়সীমা বান্ধি দিছোঁ। আৰু আমি বাৰবাৰ কৈছোঁ যে ৰাহুল ছেত্ৰী কোনো মানে ব্যক্তি স্বাৰ্থ অৰ্থত নহয়, কোনো তেওঁ ছাত্ৰ সমাজৰ অৰ্থত নহয়, গতিকে তেওঁ যে সঁচাকৈ দুখ কৰিছে, গতিকে তেওঁ বিপক্ষে উচিত শাস্তি প্ৰদান মানে লোৱা হ'ব, সংগঠনৰ ফালৰ পৰা লোৱা হ'ব, হয় তেতিয়াতো আমাৰ তেনেকুৱা ব্যক্তিকটো আমি সংগঠনৰ মাজত আমি ৰাখিবই নোৱাৰোঁ। তেনেকুৱা ধৰণৰ আমাৰ সংগঠনৰ যে সংবিধান, সংবিধানে আমাক কোনো ধৰণৰ এলাউ নকৰে, আমাৰ সময়ৰ কথাবোৰ নাই। গতিকে কেৱল ৰাহুল ছেত্ৰী বুলিয়েই নহয়, যি 18গৰাকী ছাত্ৰ নাম ওলাইছে বা সমগ্ৰ ঘটনাৰ লগত যিবোৰ ছাত্ৰ জড়িত হৈ আছে, গতিকে সকলোকে ইয়াৰ তদন্তৰ মাজলৈ আনিব লাগিব। আৰু কেৱল হোষ্টেলৰ পৰা ৰেষ্টিকেট কৰাই নহয়, যিগৰাকী ভুক্তভোগী ছাত্ৰ তেওঁ আচলতে উচিত, তেওঁ আচলতে ন্যায় পাব লাগিব। আৰু যাতে অসমৰ যাতে কোনো বিশ্ববিদ্যালয় বা মহাবিদ্যালয়তে হওক বা সমগ্ৰ ভাৰতবৰ্ষত যাতে ৰেগিঙৰ ঘটনা ঘটিব নোৱাৰে, এক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগিব। আমি আচলতে তেওঁলোকক যোগাযোগ কৰিব পৰা আমি চেষ্টা কৰি আছিলোঁ, কিন্তু যোগাযোগ কৰিব পৰা নাই। কিন্তু আমি এই মুহূৰ্তত আমি এই মানে বিচাৰিম যে সমগ্ৰ তদন্ত প্ৰক্ৰিয়ালৈ তেওঁ সম্পূৰ্ণ সহযোগ কৰিব লাগে। আৰু যদিহে তেওঁ মানে ঘটনাৰ লগত জড়িত নহয়, তেতিয়াহ'লে নিশ্চয় আমি তেওঁৰ লগত আছোঁ, সংগঠন তেওঁৰ লগত আছে, অসমৰ ছাত্ৰ সমাজ তেওঁৰ লগত আছে। কিন্তু আমি এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে কোনো ৰাহুল ছেত্ৰী হওক বা কোনো ব্যক্তি হওক, সেয়া কোনো ব্যক্তিৰ কোনো ছাত্ৰ সমাজৰ ঊৰ্ধত নহয়, গতিকে সকলোৰে মানে বিপক্ষে উচিত শাস্তি ল'ব হ'ব লাগিব যদিহে তেওঁলোকে জড়িত থাকে।